হেল এভরিওয়ান, মই প্রাচুর্য আৰু সকলে চাই আছে ইউনিভার্সিটি গাইড ইউটিউব চ্যানেল। তো আজি আমি পাতিম ভট্টদেৱ ইউনিভার্সিটি মাস্টার্সৰ ফর্ম ফিলআপ। তো মাস্টার্সৰ এতিয়া বর্তমান ফর্ম ফিলআপ চলি আছে ভট্টদেৱ ইউনিভার্সিটি, 22 জুলাই লাস্ট ডেট হয় ফর্ম ফিলআপ, মানে অহা পৰহি। আৰু আগতে বজালি কলেজ আছিলে, যিখন ৱেল এস্টাব্লিশ, ৱেল পপুলাৰ অল অভাৰ আসাম। তো সেইখনক 2019 আপগ্ৰেড কৰিছিলে ভট্টদেৱ ইউনিভার্সিটিলৈ। আৰু তাত এতিয়া মাস্টার্স প্ৰগ্ৰেমৰ যিটো এণ্ট্ৰেঞ্চ এক্সাম, এণ্ট্ৰেঞ্চটো 30 জুলাইত হ'ব গৈ আছে। আৰু মাষ্টাৰ্ছ প্ৰগ্ৰেম মেথছত আছে, ফিজিক্সত আছে, কেমেষ্ট্ৰিত আছে, জিঅ'গ্ৰাফিত আছে, ইংলিছত আছে, ইকনমিক্সত আছে, পলিটিকেল ছায়েন্সত আছে, জুলজিত আছে আৰু কমাৰ্চত আছে। তো সোনকালে তোমালোকে ফৰ্ম ফিলআপটো কৰি দিবা, 22 লাষ্ট ডেট। এণ্ট্ৰেঞ্চটো অফলাইন হ'ব, পাঠশালা ভট্টদেৱ ইউনিভাৰ্চিটিত গৈ পেলাই এণ্ট্ৰেঞ্চটো দিব লাগিব। আৰু মই তাতে পঢ়া আছিলোঁ, মই ফিজিক্স ডিপাৰ্টমেণ্টত বেচেলৰ্ছ কৰিছিলোঁ তাতে, আৰু বৰ্তমান এতিয়া গুৱাহাটী ইউনিভাৰ্চিটিত আছোঁ বাৰু। তো সকলোৱে যাতে তোমালোকে ফৰ্ম ফিলআপটো কৰা, আৰু ইন ফাৰ্ডাৰ ডিটেইলছ মই আৰু ভিডিঅ' বনাম ভট্টদেৱ ইউনিভাৰ্চিটিৰ ওপৰত। ধন্যবাদ।